গহপুরৰ এতিয়াও বহু গ্ৰামাঞ্চলৰ বাট পথৰ দুৰৱস্থাই এতিয়া যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভোগাইছে সাধাৰণ জনতাক। আৰু মই উপস্থিত আছোঁ গহপুৰৰ জয়পুৰ অঞ্চলত, আৰু জয়পুৰ অঞ্চলৰ কেইবাটাও বাট পথ একেবাৰে বোকা, কেঁচা পথ, কোনো ধৰণৰ উন্নয়ন নহ'ল এই জয়পুৰ অঞ্চলত, যাৰ ফলত এতিয়া প্ৰতিটো মুহূৰ্তত যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভোগী তেওঁলোকে যাতায়াত অব্যাহত ৰাখিব লাগে। মোৰ কেমেৰা সহযোগীয়ে দৃশ্য দেখাব, এয়া গ্ৰাম্য পথ। গ্ৰাম্য পথ যদিও অতি ব্যস্ততাপূৰ্ণ পথ, এই অঞ্চলৰে বহু লোক গহপুৰ নগৰলৈ অহা যোৱা কৰিব লাগে, কিন্তু এই পথছোৱাৰ ঠায়ে ঠায়ে প্ৰকাণ্ড গাঁত, বোকা, যাৰ ফলত প্ৰতিটো মুহূৰ্তত যাতায়াত কৰাৰ ক্ষেত্ৰত সমস্যাৰে যুঁজি যুঁজি তেওঁলোক জীয়াই থাকিবলগীয়া হয়। সততে কৈ থাকে যে বাট পথৰ উন্নয়ন হৈছে, দলঙৰ উন্নয়ন হৈছে, কিন্তু গহপুৰৰ এতিয়াও প্ৰায় 50% গ্ৰাম্য যিসমূহ পথ উন্নয়ন হ'বলৈ বাকী আছে। জয়পুৰ অঞ্চলৰ কেইবাগৰাকীমান লোক আছে মোৰ সৈতে, আপোনাৰ ওচৰলৈ আহিছোঁ। কওকচোন, দেখিছোঁ আপোনালোকৰ বাট পথটোত বহু বোকা, কি ক'ব, কেনেকুৱা সমস্যা আপোনালোকৰ? তাৰপিছত আমাৰ গাঁৱটোতো আমাৰ গাঁৱত টাউনৰ পৰা নহ'লে 5 কিলোমিটাৰ আঁতৰত, তাৰপিছত গাঁৱলীয়া জেগা পথ নিৰ্মাণ কৰিম বুলি আহে, কিন্তু যে বনাই দিম বুলি কয়হে কিন্তু নবনায়। এতিয়া চৰকাৰে এতিয়া কিভাৱে কি নাই চৰকাৰেহে জানে, কিন্তু সা সুবিধা দিম বুলি কিবা এটা কৰি পেলাই লিখালিখি কৰি লয়, কিন্তু সুবিধা নিদিয়ে। মানে কাগজ পত্ৰই আপোনালোকক আশ্বাস দি যায়, মানুহ আহে চাই যায় বনাই দিম কয়, কিন্তু সদায় এনেকৈ হৈ থাকে, সদায় এনেকৈ হৈ থাকে, বট পথবিলাক বোকা হৈ যায়, যেনে তেনে আৰু এনেকৈ অহা যোৱা কৰি আছে। ভাল ৰাস্তা এটাৰে খোজকাঢ়িবলৈ মন যায় নাই আপোনালোকৰ? নিশ্চয় চবকে আমিতো আশা কৰি থাকোঁ আমাৰ গাঁওখন ৰাস্তা ভাল হ'লেহে গাঁওখন ডেভেলপমেণ্ট হ'ব। আচ্ছা, আপোনালোকৰ গাঁওখন ডেভেলপমেণ্ট হৈছে নাই, বিকাশ হৈছে নাই? বিকাশ এতিয়া গাঁওখনতো ডেভেলপমেণ্ট হোৱা নাই, বৰ্তমান ৰাস্তা পদূলি ভাল হ'লেহে ডেভেলপমেণ্ট হ'ব। প্ৰথম কথা, গাঁওখনলৈ আহিলে ৰাস্তা পদূলি ভাল হ'ব লাগে। এক নম্বৰ ৰাস্তাটো আমাক লাগে, ৰাস্তা লাগে। আপোনাৰ চলে আছোঁ দাদা, কিমান সমস্যা হয় যেতিয়া আপোনালোকে বোকাময় পথেৰে অহা যোৱা কৰিবলগীয়া হয়, বিশেষকৈ ৰাতি বিয়লিতে আৰু সমস্যা হয়? হয় দাদা, কি ক'ম, অসুবিধাটো হয়, তেওঁ এনেকৈ চলি আছোঁ আৰু, অসুবিধা হওক নহওক, যিয়ে এতিয়া যেনেকৈ হ'লেও চলিবতো লাগিবই, তেনেকুৱা হ'লেও চলিব, পানী হওক বোকা হওক যিয়ে হওক চলি আছোঁ আৰু এনেকৈ। ভাল ৰাস্তা এটাই মন যায় নাই খোজকাঢ়িবলৈ? যায়, কিন্তু কাক ক'ব এতিয়া, ক'লে চবে এনেকৈ কয় আৰু, বনাই দিম এনেকৈ চলি আছে আৰু। পুনৰ সতীৰ্থই দেখাব ইয়াৰ দৃশ্য। তেওঁলোকে কৈছে যে তেওঁলোকে কাক ক'ব, কোনে শুনিব, আৰু এনেদৰে এতিয়া বোকাময় পথেৰে যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে এই জয়পুৰ অঞ্চলৰ ৰাইজে। গহপুৰ নগৰৰ পৰা মাত্ৰ 4-5 কিলোমিটাৰ দূৰত্বৰ এই পথ, কিন্তু প্ৰতিদিনে তেওঁলোকে এনেদৰে দুৰ্ভোগ ভুগি যাতায়াত কৰিছে। তেওঁলোকে কৈছে যে তেওঁলোকৰো মন যায় যে এটা ভাল পথেৰে যাতায়াত কৰিবলৈ, কিন্তু সেয়া তেওঁলোকৰ ভাগ্যত হোৱা নাই, গতিকে এনেদৰে তেওঁলোকে সদায় যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে।